হেল্ল' ডিয়াৰ ভিউৰ ইছুছ আপডেটৰ আজিৰ এইটো ভিডিঅ' লৈ আপোনাক আপোনালোকক পোনপ্ৰথমে স্বাগতম জনাইছোঁ চাওক আজি আপোনালোকৰ মাজত উপস্থিত হৈছোঁ নতুন এটা ভিডিঅ' লৈ চাওক খুবেই ইনফৰমেটিভ তথা ইম্পৰ্টেণ্ট ভিডিঅ' এটাৰ মানে টপিকৰ ওপৰত মই আজি কথা পাতিবলৈ ওলাইছোঁ চাওক আপোনালোকে কিন্তু সকলোৱে এঘাৰ হাজাৰকৈ টকা লাভ কৰিব আৰু কেনেকৈ লাভ কৰিব হয়তোবা থামনেলত মই কিছু কথা কৈছোঁ তাত আপোনালোকে হয়তো থামনেলটো দেখা পায় গম পাইছে আপোনালোকে কিন্তু প্ৰধানমন্ত্ৰী খাদ আঁচনি বা খাদ যোজনাৰ জৰিয়তে কিন্তু আপোনালোকে প্ৰত্যেকজন মানে কিষাণ কিষাণে কিন্তু কি কৰিব পোন্ধৰ এঘাৰ হাজাৰকৈ টকা কিন্তু আপোনালোকে লাভ কৰিব চ' কেনেকৈ লাভ কৰিব সবিশেষ কিন্তু এইটো ভিডিঅ'ত আলোচনা কৰা হ'ব চ' আপুনি কিন্তু সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ কাৰণে চেষ্টা কৰিব একেবাৰে স্কিপ নকৰিব ভিডিঅ'টো ভিডিঅ'টো স্কিপ কৰিলে হয়তো আপুনি গোটেইখিনি বস্তু বুজি পোৱাত কিছু অসুবিধাৰ সৃষ্টি হ'ব চ' চাওক এইটো পেজত আপোনালোকে চিম্পলি কেনেকৈ আহিব মই এইটো পেজত ডাইৰেক্ট লিংকটো ডিছক্ৰিপশ্যনত একেবাৰে ওপৰত দি থ'ম আপোনালোকে তাত ক্লিক কৰি পেলাই ডাইৰেক্ট কিন্তু এইটো পেজত আহিব পাৰিব আৰু এইটো পেজত আহি পেলাই আপুনি চিম্পলি কি কৰিব লাগিব চাওক ইয়াত আপোনালোকে দেখা পাইছে ৰাইট ছাইডত চাওক থ্ৰী লাইনছ আছে থ্ৰী লাইনছৰ পৰা আপোনালোকে চিম্পলি তলত আহিব ইয়াত চাওক ফাৰ্মাৰ্ছ বুলি আছে তাৰ তলত আহিব চিম্পলি চাওক এইখিনিত চাওক আপোনালোকে দেখা পাব ইয়াত কেইবাটাও লিংক দিয়া আছে মানে এপ্লিকেশ্যন লিংক মানে ভালেকেইটা দিয়া আছে চিম্পলি আপুনি এইটো ইয়াত আহি পেলাই আপুনি কি কৰিব চাওক ইয়াত তিনি নম্বৰ অপশ্যনটো দেখা পাইছে ফাৰ্টিলাইজাৰ ছাবচিডি স্কীম আপুনি চিম্পলি ক্লিক হিয়াৰত ক্লিক কৰিব চাওক ইয়াৰ এগেনষ্টত ৰাইট চাইডত আছে ক্লিক হিয়াৰ চিম্পলি ক্লিক হিয়াৰত ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে চাওক এনেকুৱা আহিব দিছ ইজ এক্সটাৰনেল লিংক আৰ ইউ শিউৰ ইউ ৱান টু কণ্টিনিউ চিম্পলি ইয়াত আপুনি কি কৰিব অ'কে বাটনত ক্লিক কৰি দিব যেতিয়া নেকি অ'কে বাটনত ক্লিক কৰিব আপুনি এনেকুৱা মানে পপ আপ মেছেজ এটা দেখাব চিম্পলি আপুনি অল ইজ শ্ব' বুলি ক্লিক কৰি দিব যেতিয়া নেকি অলো ইছ' বুলি ক্লিক কৰি দিব আপুনি এনেকুৱা ধৰণৰ এণ্টাৰফেচ আপোনাৰ সন্মুখত দেখা পাব ইয়াত আপুনি চিম্পলি কি কৰিব আপুনি ইয়াৰ পৰা কিন্তু প্ৰধানমন্ত্ৰী যিটো খাদ আঁচনি বা খাদ যোজনা প্ৰধানমন্ত্ৰী খাদ যোজনা পি এম খাদ যোজনা আপুনি ইয়াৰ কাৰণে কিন্তু এইটো পেজৰ পৰা চিম্পলী আপুনি এপ্লাই কৰিব পাৰিব ইয়াত আপুনি ৰেজিষ্ট্ৰেশ্যন মানে প্ৰচেছ পাই যাব ইয়াৰ পৰা ক্লিক কৰি আপুনি ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট কৰিব লাগিব চিম্পলি চাওক এইটো পেজত আহে আপুনি কি কৰিব স্ক্ৰল ডাউন হৈ তলত এনেকুৱা আহি যাব স্কুল হৈ তলত আহিব স্ক্ৰল ডাউন হৈ যেতিয়া আপুনি তলত আহি থাকিব তলত একেবাৰে এটা লিংক দেখাব চাওক ইয়াত কৈছে মানে আই ভিজিট ইয়াত ক্লিক কৰি দিব চাওক য'ত ক্লিক হিয়াৰ বুলি আছে ইয়াত আপুনি ক্লিক কৰিব লাগিব আৰু এইটো য'ত ক্লিক হিয়াৰ বুলি আছে ইয়াত ক্লিক কৰাৰ লগে লগে কিন্তু ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন আপোনালোকৰ সন্মুখত খো খোল খাই যাব আৰু সেই ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন আপোনালোকে ফিল আপ কৰি জাষ্ট চাবমিট কৰিলে কিন্তু পি এম খাদ যোজনাত কিন্তু আপোনাৰ এপ্লিকেশ্যন ছাকচেছফুলি ছাবমিট হৈ যাব তাত আপুনি এটা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ পাই যাব সেইটো দি আপুনি পিছলৈকে ষ্টেটাত ষ্টেটাছ ট্ৰেক কৰিব পাৰিব আৰু কেনেকৈ কৰিব সেই সেই তাৰ ওপৰত ভিডিঅ' কিন্তু মই বনাই দিম আপোনালোকে কিন্তু সেইখিনি মানে বস্তুৰ পিছত গোটেইখিনি ডিটেইলছ পাই যাব চ' চিম্পলি এতিয়া আপুনি কি কৰিব লাগিব পি এম খাট যোজনাত এপ্লাই কৰাৰ কাৰণে চিম্পলি ক্লিক ঘিয়াৰত চাওক ইয়াত ক্লিক কৰিব লাগিব চিম্পলি চাওক মই এনেকৈ ক্লিক হিয়াৰত ক্লিক কৰি দিছোঁ আৰু ক্লিক হিয়াৰত ক্লিক কৰাৰ লগে লগে কিন্তু চাওক পেজটো খোল নাখালে এক্সোৱেলি ৰেজিষ্ট্ৰেশ্যন পেজটো খোল খোৱা নাই আই থিংক এইটো ছাৰ্ভাৰ প্ৰব্লেম হৈ আছে বা নতুনকৈ যিহেতু চাইটটো হেৰি কৰিছে এতিয়া হয়তোবা আপগ্ৰেডো কৰিব পাৰে ছাৰ্ভাৰৰ কাৰণে চাওক হয়তো বা আপডেট হৈ আছে কিছু মানে সময়ৰ ভিতৰতে এইটো খোল খাই যাব খোল খাই গ'লে নিশ্চয় আপোনালোকৰ কাৰণে মই ভিডিঅ' বনাই দিম একচুৱেলি এইটোৰ ওপৰত ভিডিঅ' নবনালে হ'ব কিয়নো ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন ইমান টাফ নহয় একেবাৰে ইজি হয় আপোনালোকে ইজি প্ৰচেছত ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব তাৰপিছতো আপোনালোকক জনাইছোঁ যে আপুনি কিবা মানে প্ৰব্লেম পায় ৰেজিষ্ট্ৰেশ্যন কৰোঁতে যেতিয়া নেকি এইটো খোল খাব আপোনালোকে চিম্পলি ট্ৰাই কৰি থাকিব খোল খোৱাৰ লগে লগে আপুনি এপ্লিকেশ্যন ষ্টাৰ্ট কৰিব যদি এপ্লিকেশ্যন কৰোঁতে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন ফিল আপ কৰোঁতে কিবা অসুবিধা সৃষ্টি মানে হয় আপুনি চিম্প্লি মোৰ কমেণ্ট ছেকশ্নত আহি পেলাই কমেণ্টযোগে মোক জনাই দিব আপোনাক নিশ্চয় মই কমেণ্টছত ৰিপ্লাই কৰিব চেষ্টা কৰিম চ' যিয়ে নহওক ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো এটা লাইক দিবলৈ নাপাহৰিব লগতে আপোনাৰ বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব চাওক আজিৰ ভিডিঅ'টোৰ পৰা ইমান মানে বিদায় ল'ব বিচাৰিছোঁ পুনৰ লগ পাম ইছু আপডেটত নতুন এটা ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে ভালে থাকক সুস্থ থাকক জয় অসম তাই গা